everyone, আজি 23 অহা কাইলে 24 তো অহা কালৰ পৰা পবিত্ৰ ৰমজান মাহ ষ্টাৰ্ট হৈ যাব সকলোকে ৰমজান মাহৰ শুভেচ্ছা জ্ঞাপন কৰিছো হেপি ৰমজান মান্থ এণ্ড হেপি ৰমজান মান্থ মুবাৰক সকলোকে আৰু সেই কাৰণে কালিৰ পৰা খেলিব নোৱাৰিম তো ক্ৰিকেট চিকেট বাস্কেটবল একো খেলিব নোৱাৰিম তো সেই কাৰণে আজি লাষ্ট তো আজি খেলিবলৈ যাইছো শর্ট বাউণ্ডেৰী ক্ৰিকেট তো ব্লক যাও তো খেলি আহ ক্ৰিকেট পালমিয়া জাকিরুল দা মইনাল ঐ ঐ ও তিনিটা ঐ আমি আহি পালো আমাৰ শর্ট বাউণ্ডেৰী ফিল্ড তো ইয়াতে ক্ৰিকেট খেলো শর্ট বাউণ্ডেৰী আৰু ইয়াতে লং জাম্প চলি আছে ইভাগে ৰুমমেট ইকবাল হোসেন মিয়া তুমি কি কৰি আছা ষ্টাম্প লৈ আহি যাব ভিডিওত জি আৰু এইটো বলেন বলেন অ বলেন তো বলেন এইটো নিমকি নিমকি আরেকজন মইনাল আর একটা রুমমেট অলপ অলপমান গাজর দিও Sari. Sabo kintu video. Somi. Koy lage roommate marive parana ki koribo na jano. Bowling korbo moinale. Jete moinale ball korbo na jano roommate ki koribo. Soy mare sari mare soy nai sari. Only boundary. এনেকে তিনটা মেচ খেলিলোঁ প্ৰথমটো আনলাকিলি হাৰিলোঁ মানে কোনেও মাৰিব পৰা নাই তাৰপিছত দুটা কণ্টিনিউ জিতিছোঁ একদম মোৰ কণ্ট্ৰিবিউটটো কৈ দিওঁ কণ্ট্ৰিবিউট নিজে কোৱা নহয় নহয় সাগৰে ভাল খেলিছে একদম মজাকে তাৰপিছত বলিং ভাল কৰিছে আৰু কাকৰীও ভাল বল কৰিছে কাকৰী আমাৰ কাকৰী কাকৰী বল খাইছে কাকৰী বল খাইছে বাট বল খুৱাইছে তো কাকৰী হ'ল আমাৰ একদম পিয়ৰ টেষ্ট মেচ প্লেয়াৰ দহটা বল খেলি দহটা বল খেলি দুই ৰাণ লয় বাট মানে ভাল বল কৰে কিন্তু ফিনিচিং টাচ দিয়ে লাষ্টত যায় আৰু ফিনিচিং টাচ দিয়ে তো ফাৰ্ষ্ট মেচ হাৰিছোঁ বাট নেক্সট দুটা মেচ এনেকৈ জিতি গ'লোঁ একদম মজাকে আৰু কি ক'ম কালি পৰা খিনি খেলোঁ কালি পৰা ৰমজান তো গমে পায় আৰু ভিডিঅ'টো চাইছে যদি লাইক কৰি দিবা তোৰে একো নহয় আৰু লাইক কৰিলেও একো নহয় শেয়ার শেয়ার করবো না লাগে লাইক করলেও একো নয় ডিসলাইকও হলেও একো নয় হয় না নাই না কি বা দামি বলো দামি
তো বাই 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 এনে কইছ দেই বে ধামালি একো নাই তো সবে ভাল থাকক হ্যাপি রমজান রমজান মুবারক সবকে আশা করি সবরে লাইফ মানে ভালকে চলক থ্যাংক ইউ ইমানখিনি বাই বাই